বাইকৰ আগফালৰ টায়াৰ লাগি আছে ইয়াত দাদাজনে লগাই আছে টায়াৰটো যোনটো টায়াৰ আছিলে এইটো টায়াৰৰ অৱস্থা নাইকিয়া হৈ গ'ল একদম টপলা হৈ গ'ল একদম তো আহিলোঁ দাদা ইয়াত দাদাই দাদাই লগাই দি আছে আৰু বাইকখন আছে এইখন বাইকখন একদম লেতেৰা হৈ আছে আৰু দোকানখন আছে আপোনাৰ ইয়াত বৈশিষ্ট্য চাৰিআলি বেলতলা কোনোবা আহিলে আহিব পাৰে দাদাই ধুনীয়া নামত একদম লগাই দিয়ে কৰি আছে হ'লে আৰু সৰু সৰু হৈ আছে ইয়াত লগাই দি আছে আপোনাৰ এটা কাম কৰা কিমান দিন হ'ল দাদা আপোনাৰ এটা কাম কৰা কিমান দিন হ'ল আপোনাৰ এটা কাম কৰা কিমান দিন হ'ল বহুত চাল হ'লগৈ না কৈছে যে তেওঁ ইয়াত কাম কৰা বহুত দিন হ'ল বুলি লগাই আছে বঢ়িয়াকৈ লগাই মই আগৰ চকাটো মই ইয়াতে লগাইছিলোঁ পিছৰ চকাটো এতিয়া নেক্সট আগৰটো এতিয়া লগাই আছে আহিব কোনোবা আহিলে ভিডিঅ'টো চাই যদি কোনোবা আহে আহিব